পাতো মাছজনে চলো হু লাগে হু নাম ধুম ধুম হু হু কাটো রাখ দিও না দাম এজনী মাছৰ লগত হত্যা কৰিলি কেমন বৰকী ভাই দিয়ে মোক পাবি নমস্কাৰ সকলোকে মোৰ ইউটিউব চেনেল অংকুৰ কাশ্য মিউজিকেল আপোনালোকক স্বাগতম জনাইছোঁ আৰু পোনপ্ৰথমবাৰৰ বাবে আজি প্ৰথম ব্লগ এটা ষ্টাৰ্ট কৰিছোঁ কি হয় নাজানো বহুত ভয় খাই আছোঁ যি কি নহওক আজি এডোখৰ জেগালৈ যাবলৈ ওলাইছোঁ আৰু ক'ত যাম আপোনালোকক দেখাম আৰু মোৰ লগত আজি হাতীয়া দুটামান লৈ লৈছোঁ দেই আৰু হাতীয়া দেখাইছোঁ ৰ'ব এক মিনিট এটা ছাতি আৰু আপোনালোকক দেখাই আছোঁ এখন টুল ছাতি আৰু এটা টুল লৈ লৈছোঁ আৰু ক'ত যাম আপোনালোকক দেখাম সকলো ভিডিঅ'তে চাবলৈ আশা কৰিছোঁ কি লৈ লৈছো দেখিছ এইটো বৰশী বাম আজি দে ইয়াত এনেকে বহি ল'ম এতিয়া এই মজা আছে এইটো ফিল্ডটো লৈ ল'ব লাগিব এইটো ফিল্ডটো এনেকে কৰি লৈ ল'ব লাগিব এইটো বৰশী কি এনেকে পাব নহয় কি মাছ তাত লাছে তালে যাম বল লাষ্টত গৈ পেলাই বোলে সুধাবাৰ খাই থাকিলোঁ বোলে হা মাছ ধৰিবলৈ বোলে বোলো সুধাবাৰ খাই লওঁ কি কৰিব তেতিয়া কোনোবা কোনোবা মুনু মাছ ধৰিবলৈ আহি পিনি পেলাই সুধাবাৰ খাই দিবলৈ পালোঁ খুট নাই আৰু নামি দিলে এটা পানী নামি দিলে আৰু ধৰিবলৈ চেষ্টা কৰি
লাগে অকমান ওলে ভিডিও ফোনটো পড়ে জমি পড়ে দিয়া মঙ্গলে মাকলিয়া কানায় এটা পানি পইলে বম ডাঙৰ মাছটো ধুই আনিলো এইটো বম ডাঙৰ মাছটো ধুই আনিছো এইটো এইডাল এইডাল বম ডাঙৰ মাছৰ আৰু এটা ধুই আনিম এইটো আজি পিটিকা খামগৈ বঢ়িয়া এ ফিউ মমেণ্টছ লেটাৰ বৰশী ভাই দিয়ে মোক ভাবি বৰশী বাবলৈ আহি এই অৱস্থা আৰু ইহঁতৰ ডনবোৰ চাই আছো আৰু ভাল লাগে ল'ৰালি কালৰ এইবোৰ দিন সৰুতে আমিও ধেমালি কৰিছিলোঁ আৰু এনেদৰে ওৱান ইটাৰনিটি লেটাৰ মাছ পাইছ নেকি কেইটা পালি চাৰিটা কি মাছ পাইছ গোটেই গৈ বৰশী বা চাবলৈ অহা সন্থা নে বৰশী বাবলৈ অহা সি আহি গ'ল এলদিন না গোটেইখন আহি গ'ল বাবু মাছ ধৰ পাৰ পাৰ গোট খাই গ'ল গোটেইখন ধৰ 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 ডাঙৰকে ধৰ ভালকে ধৰ টান ভালকে নকবি অ মুখী মোৰ কথা অ মোৰ মাছ মাৰি